আপনার পটলে পটলে প্রদর্শন করব। হয়, আমি সুদীর্ঘ 75 বছৰৰ মূৰত এইবাৰ অভাকুল প্ৰাথমিক বিদ্যালয়ত আমি মহাৰাজা জয়ন্তী উদযাপন কৰিবলৈ মনস্থ কৰিছোঁ। আজি মহাৰাজা জয়ন্তীৰ শুভাৰম্ভণিটি 7 ছেপ্টেম্বৰ 21 ভাদ। গতিকে আজি দিনটো আমি পূজাৰী ওচৰত চাই মেলি আমি এই দিনটো ঘোষণা কৰিছিলোঁ। আৰু আজিৰ এই দিনটোত আমি দুটা গেট, অভাৰপুৰ 1 নং আৰু 2 নং চকত দুটা মূল তোৰণ আমি দিবৰ কাৰণে সক্ষম হওঁ। আৰু ইয়াৰ দাতা হ'ল প্ৰথম 1 নং চকত স্বৰ্গীয় প্ৰভাত কলিতাৰ প্ৰভাত দাসৰ শৰণত দিব তেখেতৰ পৰিয়ালবৰ্গ। আৰু 2 নম্বৰ চকত তেখেতে হ'ল অজন্তা কলিতা কচুৱাৰবৰী নিবাসী, তেখেতে আমাক গেটৰ যিখিনি খৰচ হয় গোটেইখিনি টকা বহন কৰিম বুলি আমাক কথা দিছে। আৰু 3 নম্বৰতে আমাৰ যিটো প্ৰাথমিক বিদ্যালয়ৰ মূল তোৰণ, এই মূল তোৰণটো আমাৰ মাননীয় স্বৰ্গীয় ফটিক কলিতাৰ সুযোগ্য সন্তানসকলে মূল তোৰণটো ইয়াত দিব। আৰু তেখেতসকলক আমি আপোনালোকৰ যোগেৰেও তেখেতসকলক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। লগতে আমি আমাৰ সৌভাগ্য আজিৰ এই শুভক্ষণত আমাৰ কামৰূপ জিলাৰ সভানেত্ৰী জিলা পৰিষদৰ মাননীয়া শ্ৰীযুতা ৰীতা তালুকদাৰ ডাঙৰীয়া দেৱে ইয়াত প্ৰায় 4 লাখ টকাৰ দেৱাল নিৰ্মাণৰ কাৰণে, ইয়াত 4,20,000 টকাৰ দেৱাল নিৰ্মাণৰ কাৰণে এটা অনুদান আগবঢ়াইছে। তেখেতকো আমাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আমি আশা ৰাখিছোঁ আটাইবোৰ কাম আমি অহা 1 জানুৱাৰী বা মাঘ বিহুৰ ভিতৰত গোটেইখিনি কাম আমি সমাপ্ত কৰিব পাৰিম। তেতিয়া আপোনালোকক পুনৰ ইয়ালৈ আহ্বান জনাই আমাৰ যিটো পূৰ্বৰ আমাৰ যিটো পৰিপূৰ্ণৰ যিটো ৰূপ হ'ব সেই ৰূপটো আপোনালোকক দেখুৱাবলৈ সক্ষম। কি কি কাৰ্যসূচী আজি কাৰ্যসূচী আমি প্ৰথমতে লৈছিলোঁ পতাকা উত্তোলন কৰিলে আমাৰ গাঁও উন্নয়নৰ উপদেষ্টা মাননীয় প্ৰবীণ চন্দ্ৰ কলিতা ডাঙৰীয়া দেৱে আৰু তেখেত উদযাপন সমিতিৰ সভাপতি, আৰু চৰিত অৰ্পণ কৰিলে গাঁও উন্নয়নৰ সভাপতি মাননীয় তৰুণ চন্দ্ৰ দাস ডাঙৰীয়া দেৱে, আৰু বৃক্ষৰোপণ কৰিলে আমাৰ অভয়পুৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বিনীতা ৰাজবংশী বাইদেৱে, আৰু আমাৰ গাঁৱৰ বয়োজ্যেষ্ঠ ব্যক্তি মাননীয় গোলোকচন্দ্ৰ কলিতা ডাঙৰীয়া দেৱেও ইয়াত বৃক্ষৰোপণ কৰিলে। এতিয়া আমাৰ এই অনুষ্ঠান আধাৰশিলা অনুষ্ঠানটো যেতিয়া সমাপ্ত হ'ল, সমাপ্ত হোৱাৰ পিছতে আমাৰ এখন স্মৃতিচৰণ সভা আৰম্ভ কৰিম। এই স্মৃতিচৰণ সভাত বক্তব্য ৰাখিব আমাৰ স্বৰ্গীয় ফটিক চন্দ্ৰ কলিতাৰ সুযোগ্য সন্তান নিৰোধ চন্দ্ৰ কলিতা ডাঙৰে বক্তব্য ৰাখিব। আৰু আজিৰ সভাখন উদ্বোধন কৰিব আমাৰ গাঁৱৰে জ্যেষ্ঠ ব্যক্তি ভাৰত সঞ্চাৰ নিগম লিমিটেডৰ SDO মাননীয় ভৱন চন্দ্ৰ কলিতা ডাঙৰীয়া দেৱে। আজিৰ কাৰ্যসূচী ইমানতে। লাগিছে আজি এই প্ৰগ্ৰেমটোত উপস্থিত থাকিব পায়,
পোনপ্রথমতে মানে আগতে এই স্কিমটো আমার মিলনপুরৰ শিব মন্দিরের সন্মুখত স্ট্রিট লাইট দিয়ার কথা আছিল, যদিও তার পরিবর্তে আমি এই প্রাথমিক বিদ্যালয়ের আর মই উন্নয়ন কমিটির আমার সভাপতি মহোদয়ের লগত কথা পাতিছো আর অভয়পুরের রাইজর লগত কথা পাতিছো, তার পরিবর্তে এই স্কিমটো জিলা পরিষদের 23-24 4,20,000 যেটা অনুদান আছে এই স্কুলত আগবঢ়ালো।